আজি বৰপেটা সত্ৰৰ নিৰ্বাচন বুঢ়াসত্ৰীয়া আৰু নিৰ যি সত্ৰ পৰিচালনা কমিটি আছে সত্ৰ পৰিচালনা কমিটিৰ নিৰ্বাচন প্ৰথমতে আমি ডেকা সত্ৰীয়া বৰপেটা সত্ৰৰ ডেকা সত্ৰীয়া গৌতম বাব আছে তেখেতৰ পৰা জানিম বৰপেটা সত্ৰত আজি নিৰ্বাচন আৰু পূৰ্বৰে পৰা মহাপুৰুষ আমাৰ যি আটা আছিল বুঢ়া আটা বুঢ়া আটাৰ নিৰ্দেশ মতে তাৰ পিছৰ পৰাই বৰপেটা সত্ৰত এই যিটো গণতান্ত্ৰিক পদ্ধতিত নিৰ্বাচন হৈ আছে কি ক'ব আচলতে মহাপুৰুষ শ্ৰী শ্ৰী মাধৱ গুৰুজনাই এই বৰপেটা সত্ৰ প্ৰতিষ্ঠা কৰি মথুৰা ডাক বুঢ়া এটাক এই বৰপেটা সত্ৰৰ প্ৰথম সত্ৰাধিকাৰ পাতিছিলে আৰু এই বুঢ়া এটাই প্ৰথম সত্ৰাধিকাৰ হোৱাৰ পিছত বৰপেটা সত্ৰখন নতুন ৰূপত গঢ় লৈ উঠে বৰ বৰপেটা সত্ৰক মথুৰা ডাক বুঢ়া এটাই সত্ৰাধিকাৰ হিচাপে সম্পূৰ্ণৰূপে পৰিচালনক পৰিচালনা কৰি কলা কৃষ্টি সংস্কৃতি শংকৰী সংস্কৃতি বৰপেটা সত্ৰত অটুট ৰাখিবলৈ সক্ষম হৈছিলে তাৰে পাছৰ পৰা বৰপেটা সূত্ৰত সত্ৰাধিকাৰ নহয় সত্ৰীয়া পৰম্পৰা এটা আহিছে বুঢ়া এটাৰ পিছৰ পৰা সত্ৰীয়া হয় আৰু এই সত্ৰীয়া পৰম্পৰাটো আমাৰ সম্পূৰ্ণ গণতান্ত্ৰিক পদ্ধতিৰে নিৰ্বাচনৰ দ্বাৰা পৰিচালিত হয় নিৰ্বাচন হয় আৰু এই নিৰ্বাচনটো সম্পূৰ্ণ চৰকাৰী ব্যৱস্থা মতে কৰা হয় আৰু এইবেলিও ইতিমধ্যে বহুকেইজন সত সত্ৰীয়া নিৰ্বাচিত হৈ গৈছে এইবেলিও আমাৰ বুঢ়া সত্ৰীয়াৰ পদটো খালী হৈ আছিল ইয়াৰ আগতে বশিষ্ঠ দেৱশৰ্মা বাপ জনা আছিলে তেখেত পৰলোকত হোৱাৰ পিছত এতিয়া বৰপেটা সত্ৰত সেই পদটো খালী হৈ আছিলে কিন্তু সৌভাগ্যক্ৰমে আজিৰ তাৰিখত সেই বুঢ়া সত্ৰীয়াৰ পদটো মানে পূৰ্ণ হ'ব কাৰণ আজি সেই বুঢ়া সত্ৰীয়াৰ নিৰ্বাচন অনুষ্ঠিত হৈ আছে উপযুক্ত প্ৰাৰ্থীয়ে হয়তো উঠিছে মই আকৌ একো সেই নকৰোঁ গতিকে মই ৰাইজক হয়তো এটা ক'ব পাৰোঁ যে উপযুক্তজন বিবেচিত হৈ তেওঁলোকৰ দ্বাৰা নিৰ্বাচিত হ'ব গতিকে মই এইটো কামনা কৰিছোঁ আৰু বৰপেটা সত্ৰৰ আ আসনখন পূৰ্ণ হ'ব মই তাকে কামনা কৰিছোঁ আৰু শংকৰী সত্ৰীয়া কলা কৃষ্টি এইবিলাক অটুট ৰাখিব তাকে মই কামনা কৰিছোঁ আৰু যিজন আহিব তেখেতকো মই হয়তো আশীৰ্বাদ কৰিছোঁ ধন্যবাদ জনাইছোঁ নিশ্চয়কৈ আজি যি বৰপেটা সত্ৰৰ নিৰ্বাচন নিৰ্বাচন ৰাতিপুৱা আঠ বজাৰ পৰা আৰম্ভ হৈছে আৰু বিয়লি চাৰি বজালৈকে চলিব বৰপেটা সত্ৰত যি সত্ৰ পৰিচালনা সমিতি সত্ৰ পৰিচালনা সমিতি আঠাইছজনকৈ নিৰ্বাচিত হৈ আহিব আৰু যি পোন্ধৰটা সমষ্টি আছে পোন্ধৰটা সমষ্টিত আঠাইছজনৰ বাবে নিৰ্বাচন আৰম্ভ হৈছে ঠিক তেনেধৰণে বুঢ়া সত্ৰীয়াৰ বাবে নিৰ্বাচন আৰম্ভ হৈছে বুঢ়া সত্ৰীয়া দুজনকৈ বুঢ়া সত্ৰীয়াত প্ৰতিদ্বন্দ্বিতা কৰিছে তেখেতলোকৰ যিকোনো এজনে হয়তো জয়ী হ'ব আৰু তেখেত বুঢ়াসত্ৰীয়া যি বৰপেটা সত্ৰ যি বুঢ়াসত্ৰীয়াৰ আসনখন খালী হৈ আছে বশিষ্ঠ দেৱশৰ্মাৰ মৃত্যুৰ পিছত বুঢ়া সত্ৰীয়া প্ৰায় দুবছৰ ধৰি বুঢ়াসত্ৰীয়াৰ আসনখন খালী হৈ আছে আজি পূৰ্ণ হ'ব আৰু আজি ৰাতিলৈকে ইয়াৰ গণনা কাৰ্য আৰম্ভ হ'ব বৰপেটা আয়ুক্তৰ কাৰ্যালয়ত তাৰ গণনা কাৰ্য আৰম্ভ আৰম্ভ হ'ব আৰু তাতেই সমাপ্ত হ'ব নিশ্চয়কৈ ৰাতিলৈকে ইয়াৰ ফলাফল উলিব আঠাইছজনকৈ যি প্ৰায় ন হাজাৰ ভোটাৰ আছে ন হাজাৰ ভোটাৰে আজি ভোটাধিকাৰ সাব্যস্ত কৰিব আৰু বৰপেটা সত্ৰত আচলতে ভোট কোনে প্ৰদান কৰিব পাৰে সেই কথালৈ হ'লে আমি বৰপেটা সত্ৰত যি ভাগ আছে বৰপেটা সত্ৰত যি ভকতসকলে ভাগ লোৱা বুলি কোৱা হয় ভাগ লোৱা সকলেহে ইয়াত নিৰ্বাচনত অংশগ্ৰহণ কৰিব পাৰে আৰু তেওঁলোকে ভোটাধিকাৰ সাব্যস্ত কৰিব পাৰে ঠিক তেনেধৰণে পোন্ধৰটা সমষ্টিত আজি ভোটগ্ৰহণ আৰম্ভ হৈছে ৰাতিপুৱা আঠ বজাৰ পৰাই আৰম্ভ হৈছে আৰু বিয়লি চাৰি বজালৈকে থলিব তাৰপিছত যি আয়ুক্তৰ কাৰ্যালয়ত ইয়াৰ গণনা কাৰ্য সমাপন কৰিব আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ